করে দিয়েছে তো লুজ টাইপ হ্যাঁ সাকো দিয়ে কি টাইপ এটা করে দিয়েছে আমি আহি ভুবনেশ্বৰ পালোহি ভুবনেশ্বৰ প্লেটফৰ্মত নামিছোঁ হোটেল আহি পালোহি হোটেলখনত এটা আকৰ্ষণীয় বস্তু দেখিলোঁ আমি তেওঁলোকে পাঁচখন দেশৰ ৰাজধানীৰ নামেৰে প্ৰত্যেকখন দেশৰে বেলেগ বেলেগ সময় অনুসৰি পাঁচটা ঘূৰি ৰাখিছে ছিডনী বেইজিং নিউ দেলহি নিউয়ৰ্ক আৰু লণ্ডন এই বস্তুটো আমাৰ খুব ভাল লাগিলে দেখি আমি যিহেতু সময়তকৈ খুব সোনকালে আহি হোটেল পালোহি ৰাতিপুৱা এতিয়া আমাৰ চেক ইন টাইম হোৱাই নাই সেইকাৰণে অলপ সময় এনেকৈ বহিবলৈ দিছে ডকুমেণ্টছবিলাকো জমা দিলোঁ অলপ পিছত আমি ৰুমটো পাম আৰু হোটেলৰ বাহিৰত অলপ খোজকাঢ়িছোঁ ৰাস্তাবোৰ চাইছোঁ বহুত চাফা আমি এতিয়া ৰুমটো পালে ফ্ৰেছ হ'ম ব্ৰেকফাষ্ট কৰিম আৰু ওলাই যাম
নন্দন কাননৰ উৎপক্ষী মই যে ফাৰ্ষ্ট টাইম দেখিছোঁ। क्या है ये मंकी? ब्यूटी पार्लर नहीं जा रहा है लेकिन उसका हेयर स्टाइल देखिए। और मैडम जो लिपस्टिक बांधकर बोल रहा था, हाँ मेहंदी काजल सब लगा हुआ है, ये वाला मैम इसी बंदर के बारे में बोल रहा था। नेचुरल कोई लग गया नहीं, उन्होंने पैदा ही ऐसा है। अच्छा तो बोलते हैं उनका नाम देखा है, देखो जुम्मन अपना नाम देखा है, लक्ष्मी राजा लक्ष्मी दुर्गा ये सब नाम है। তুমি ক্রোকোডাইল দেখিলানে? দেখিলো। আৰু তুমি স্নেক দেখিলানে? কোব্রা দেখিলো। ওকে। টর্টোইস দেখিলো। টর্টোইস দেখিলানে? দেখিলো। ভাল লাগিল নে? ও লাগিলে। ওকে। দেখিছা নাই রুনো? দেখিছো। নাই দেখা। নন্দন কাননত আছো জু চাই ৰ'দত। ড্রাইভার গাইড ডিপার
চাইছো যে আমি সো কিউট ওচৰলে নাযাবা আমাৰ নন্দন কানন চোৱা হৈ গ'ল আমি এতিয়া ইয়াৰ পৰা এক্সিট কৰি আছোঁ